গুৱাহাটী আদিত্য বিল্ডিঙৰ স্কাইৱে এয়াৰলিংকত অনুষ্ঠিত এক অভ্যৰ্থনা অনুষ্ঠানত অসমৰ প্ৰাক্তন শিক্ষামন্ত্ৰী তথা বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু অসম বিজেপিৰ ৰাজ্যিক সম্পাদক অসীম হাজৰিকা উপস্থিত থাকে। অসমৰ প্ৰাক্তন শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যক ফুলাম গামোচাৰে আদৰণি জনোৱা হয়। সিদ্ধাৰ্থৰ মন্তব্য, এই ছমাহত এই স্কাইৱে এয়াৰলিংক সংস্থাটোৱে নিবনুৱা যুৱক যুৱতী আৰু ছাত্ৰ ছাত্ৰীৰ চাকৰিৰ উজ্জ্বল ভৱিষ্যতৰ পথ প্ৰশস্ত কৰিছে। এই সংস্থাই অনাগত দিনত অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এক উজ্জ্বল ভৱিষ্যত গঢ়ি তুলিব। এই সংগঠনটোৰ প্ৰতি মোৰ পূৰ্ণ সহযোগিতা সদায় থাকিব।